হে গাইজ, আপোনালোকক যদি মই জনাও যে এটা সৰু চৰাই এখন এৰোপ্লেন ভাঙি পেলাব পাৰে, আপোনালোকে বিশ্বাস কৰিবনে? বন্ধু বান্ধৱীসকল, আপোনালোকক এটা কথা কওঁ, যিটো কথা শুনি হয়তো আপোনালোকে ভাবিব পাৰে যে কিংকৰে আজি পাগল হ'ল, সেইকাৰণে যাতা বুকি যোৱা ধৰিছে, কিন্তু এনেকুৱা নহয়। কাৰণ এটা ঘটনা হৈছে আমাৰ বিমানৰ লগত জড়িত, সেইটো হৈছে বাৰ্ড ষ্ট্ৰাইক। আৰু আপোনালোকে জানেনে বাৰ্ড ষ্ট্ৰাইক কি বস্তু? সকলোখিনি জনাবলৈ চেষ্টা কৰিম আজি এই ভিডিঅ'টোত। তো ভিডিঅ'টো আৰম্ভ কৰো। বন্ধু বান্ধৱীসকল, বাৰ্ড ষ্ট্ৰাইক হৈছে চৰাইৰ দ্বাৰা সংঘটিত হোৱা আমাৰ বিমানৰ লগত যিটো এৰোপ্লেনৰ এক্সিডেন্ট হয়, তাক বাৰ্ড ষ্ট্ৰাইক কৰা বুলি কয়, অৰ্থাৎ চৰাইয়ে আক্ৰমণ কৰা বুলি কয়। কিন্তু চৰাইয়ে আৰু আমাৰ এৰোপ্লেন কেনেকৈ আক্ৰমণ কৰিব ধৰিলে, তো আপোনালোকক জনাব বিচাৰিছো যে আমাৰ যেতিয়া এৰোপ্লেন টেক অফ কৰিবলৈ ধৰে বা লেণ্ড কৰিবলৈ ধৰে, সেই সময়ত আমাৰ যিটো আমাৰ মাটিৰ লগত এৰোপ্লেনখনৰ উচ্চতা আছে, সেই উচ্চতাটো বহুত কম থাকে। আৰু আপোনালোকে জানে যে চৰাইবোৰতো আকাশতে উৰি থাকে। সেই সময়ত যদি এৰোপ্লেনখনৰ লগত এটা চৰাই খুন্দা খায়, আপোনালোকে চাগে ভাবিছে যে এই সামান্য চৰাই এটা খুন্দা খালেনো কি হ'ব, এখন লোহাৰ এৰোপ্লেন। কিন্তু এইটো যিটো তেওঁলোকৰ স্পীড আছে, সেই স্পীডটোৰ ইয়াৰ যিটো স্পীডটো লগ লাগি এইটো যিটো ফ'ৰ্চ তেওঁলোকে পায়, সেই ফ'ৰ্চটো হৈ যায় বহুত, আৰু যাৰ ফলত ডাঙৰ ডাঙৰ এক্সিডেণ্ট সংঘটিত হৈ গৈছে। আৰু এনেকুৱা ঘটনা বহুত আছে, আপোনালোকক মই উদাহৰণ দি শেষ কৰিব নোৱাৰিম। আপোনালোকক এটা তথাপিও এটা মই কৈ দিওঁ, 1990 চনৰ পৰা 2015 চনলৈকে আমেৰিকাত এয়াৰক্ৰাফ্টত 1,60,000 এয়াৰক্ৰাফ্টত আপোনালোকৰ বাৰ্ড ষ্ট্ৰাইক হৈছিল। আৰু ইয়াতো সামান্য নহয় বা অলপমান নহয়, 1,60,000, ধেমালি কথা নহয়। তেনেহ'লে সমগ্ৰ পৃথিৱীত কিমান বাৰ্ড ষ্ট্ৰাইক হ'ব পাৰে আপোনালোকে ভাবি চাওক। এতিয়া ভাবিছে চাগে এয়াৰক্ৰাফ্ট বুলি কিয় ক'লো, কাৰণ বেছিভাগ এয়াৰক্ৰাফ্টে আমাৰ তলত মাটিৰ পৰা বহুত ওপৰত উৰি নাথাকে, বেছিভাগ তলতে থাকে। সেইকাৰণে যিটো হাইটত আমাৰ চৰাইবোৰে উৰি থাকে, সেইকাৰণে বেছিকৈ এয়াৰক্ৰাফ্টৰ লগত এই বাৰ্ড ষ্ট্ৰাইক বেছিকৈ হয়। তো আমেৰিকাত ইমান ডাঙৰ ঘটনা এটা ইমান ঘটনা হৈ গ'ল যে 1,60,000, ধেমালি বস্তুটো নহয়। তো নেক্সট এইবোৰৰ পৰা উপায় বাচিব লাগিব না। তো বাচাৰ কাৰণে তেওঁলোকৰ নিশ্চয় উপায় কৰিছে, আৰু সেই বাচাৰ কাৰণে 3টা পদ্ধতি কৰিছে। আৰু সেই পদ্ধতি 3টা হৈছে গেছ কেনন পদ্ধতি, বাৰ্ড স্কেৰিং টেকনিক, আৰু হৈছে গ্ৰাউণ্ড বেছ ৰাডাৰ। এই 3টা পদ্ধতিৰ দ্বাৰা এই বাৰ্ড ষ্ট্ৰাইকৰ পৰা বচোৱাৰ বাবে এৰোপ্লেনখন চেষ্টা কৰা হয় বা এয়াৰক্ৰাফ্টখন চেষ্টা কৰা হয়। তো বন্ধু বান্ধৱীসকল, আপোনালোকে চাগে বুজি পালে যে এটা সামান্য সৰু চৰাই কেনেকৈ এখন এৰোপ্লেন বা এয়াৰক্ৰাফ্টক এক্সিডেণ্টত পৰিৱৰ্তন কৰিব পাৰে বা এক্সিডেণ্ট কৰাব পাৰে। তো বন্ধু বান্ধৱীসকল, যদি এই ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক এটা নিশ্চয় কৰিব, কমেণ্ট কৰি জনাব এই ভিডিঅ'টো কেনেকুৱা লাগিছে, আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক যাতে আপোনালোকৰ সকলো বন্ধু বান্ধৱীয়ে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব পাৰে, লগতে এই ইনফৰমেশ্যন খিনি পাব পাৰে। তো ধন্যবাদ বন্ধু বান্ধৱীসকল, ইমানখিনি আমাৰ ভিডিঅ'টো চাই থকাৰ কাৰণে। জয় আই অসম, টাটা, বাই বাই।